হ্যালো গাইস, আসসালামু আলাইকুম, নমস্কার, কি খবর? ভালনে বাৰু? ওয়েলকাম টু মাই চেনেল এ কালাম ব্লগস। আজি বস্তু এটা বিচাৰি গৈ আছো, তো বস্তুটো বিচাৰি পালে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু। ক'ত যাই আছো, কি বিচাৰি আছো আপোনালোকক দেখাম বাৰু। তেতিয়া বলক, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইছ, এতিয়া আমি ক'ত আছোঁ জানেনে? ক'ত আছোঁ এইটো দেখাই আছোঁ বাৰু পিছত। আমি যিটো বস্তু বিচাৰি আহিছিলোঁ বস্তুটো নাই পোৱা, সেইকাৰণে কি বস্তু বিচাৰিবলৈ আহিছিলোঁ সেইটো আৰু নকওঁ আপোনালোকক। তো যেতিয়া পাম আপোনালোকক দেখাম বাৰু, চিন্তা নকৰিব। তো ক'ত আছোঁ বাৰু দেখাই আছোঁ আপোনালোকক। মিৰাজুল, কি বস্তুটো নাপালোঁ, বেয়া লাগিছে নি? বেয়াটো লাগিব, পোৱা নাই, অলপ জোৰত কোৱা। আহিছিলোঁ বহুত আশাকৈ, আশা কৰি পোৱা নাই। বহুত আশা কৰি আহিছিলোঁ, বস্তুটো পোৱা নাই। এতিয়া কি বস্তু সেইটো আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ আৰু। যেতিয়া ল'বলৈ আহিম, পাম, তেতিয়া আপোনালোকক দেখাম বাৰু কি বস্তু। তেওঁ অনলাইনত চাব লাগিব, বিচাৰি অনলাইনত পোৱা যায় নেকি? অনলাইনত বিচাৰি চাম, যদি পোৱা যায় দেখুৱাই দিম বাৰু আপোনালোকক। ক'ত আছোঁ আপোনালোকক দেখাই আছোঁ বলক। তো গাইছ, ক'ত আছোঁ আমি দেখাই আছোঁ আপোনালোকক, অলপ চাই লওক। চিনি পাইছে যদি কওকচোন ক'ত আছোঁ। এতিয়া বৰ্তমান আছোঁ আমি লখিমপুৰ বাইপাছ। ভাবিলোঁ যিটো বস্তু বিচাৰি আহিছিলোঁ নাপালোঁ, তেতিয়া ভাবিলোঁ বাইপাছটো অলপ চাই যাওঁ, আপোনালোকক অলপ দেখাই দিওঁ বুলি ভাবিলোঁ। তো গাইছ, যি পালোঁ তাকে দেখালোঁ অলপ। আশাটো আজি পূৰা নহ'লেই, বাইপাছটো অলপ দেখালোঁ, বাইপাছ দেখাটো পূৰণ হ'ল। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, আৰু অলপ দেখাই দিম বাৰু বাইক চলাই যাওঁতে। তো কেনেকুৱা লাগিছে মিৰাজুল? বাইপাছ প্ৰথমবাৰ আহিলোঁ, মুকলি হোৱা বহুত দিন হ'ল, কিন্তু আমি আহিব পৰা আহিবলৈ সময় নাছিলে, মানে কাম কৰা মানুহ জানে, কাম কৰি আছিলোঁ। চাই ভাল লাগিছে কিন্তু প্ৰথমবাৰ আহিছোঁ। আপোনালোকৰ যদি কোনোবা চোৱা নাই, আহি চাই যাওক। আহি চাই যাওক, ধুনীয়াকৈ বনাইছে। আগতে মানে কি কয়, টাউনত যাবলৈ ইমান ভিৰ ভাৰ হয়, তো আজিকালি বাইপাছ হৈছে, সেইফালে শ্বৰ্টকাট মাৰিব পাৰি। বাইপাছ এইটোৱে, আপোনালোকে আহিলে সাৱধান, গাড়ী চাড়ি এনেকৈ ছাইডত থ'লে অলপ ৰিস্ক হৈ যায়। আমি ছাইডতে ৰাখিছিলোঁ, কিন্তু দুইকপিমান ফটো উঠালোঁ, লৈকে গুচি আহিলোঁ। সন্ধিয়া হৈ গ'ল আহোঁতে আহোঁতে, ৰাস্তাত মানুহ এজন লগ পাইছিলোঁ, লগৰীয়া, অলপ কথা পাতিলোঁ, অলপ দেৰি হৈ গ'ল।